বিশাল পাকঘৰত পায়স বনাইছে কোনোবাই, কোনোবাই সিজাইছে ধান, ৰঙালাও আলু কাটি থকা হৈছে, আন কোনোবাই আকৌ লেচেৰা লিচু অমিতা কাটি কুটি চাফ চিকুণ কৰিছে। মুঠৰ ওপৰত পুৱাৰ সময়খিনিত ভীষণ ব্যস্ততা পাকঘৰটোত। যদি ভাবিছে বহু লোকৰ বাবে ভোজ ভাতৰ আয়োজন কৰা হৈছে কাৰোবাৰ পাকঘৰত, আমি কওঁ নহয়। এই খাদ্য সম্ভাৰ সাজু কৰা হৈছে বাঘে খাইটি, সনাতন, বাগৰি, নাগ শংকৰ, পুলপুলি, চলমান, ৰাণী, চটু, মটুহঁতৰ বাবে। বাঘ ভালুকে তেওঁলোকৰ হাতেৰে খায়, গড়ৰ বেদনা মুহূৰ্ততে তেওঁলোকে বুজি উঠে। নাহৰ ফুটুকী ঘৌ তেওঁলোকে ঘৰতে তুলি তালি নিজ হাতে গাখীৰ খুৱাই ডাঙৰ কৰিছে। আমি কেইগৰাকীমান বিশেষ ব্যক্তিৰ কথা ক'ব বিচাৰিছো, তেওঁলোক জড়িত অসম ৰাজ্যিক চিৰিয়াখানাৰ সৈতে। স্বাগতম জনাইছো আজিৰ অদ্বিতীয়লৈ। সোণাৰু ফুলেৰে হালধীয়া হৈ পৰিছে আকাশ, কৃষ্ণচূড়াই ৰহণ সানি সোণত সুৱগা চৰাইছে, চঞ্চলা পৰিৱেশ আৰু তাৰ মাজতে ভিন্ন জীৱ জন্তুৰ কলৰৱ। প্ৰকৃতিৰ বিনন্দীয়া ৰূপেৰে এয়া অসম ৰাজ্যিক চিৰিয়াখানা। পিছে চিৰপৰিচিত সেই চিৰিয়াখানাখনৰ আমি আজি লৈ আহিছো সচৰাচৰ নেদেখা এটা দিশ, আৱেগ অনুভূতি ভৰা এক বান্ধোন, মৰম চেনেহৰ এক বুজাব নোৱাৰা সম্পৰ্ক, সম্পৰ্ক পিতৃ মাতৃ আৰু সন্তানৰ। ক'ব বিচাৰিছো ৰাজ্যিক চিৰিয়াখানাৰ এইসকল কৰ্মচাৰীৰ কথা, যিসকলৰ মৰম চেনেহৰ স্পৰ্শতেই ডাঙৰ দীঘল হৈছে চিৰিয়াখানাৰ এই বনৰীয়া জীৱ জন্তুবোৰ। ৰাতিপুৱা 5 বজাত শুই উঠি চাবি কোচা লৈয়ে চিধাই জন্তুৰ গঁৰাললৈকে আহোঁ, আৰু আহিয়ে গঁৰালটো চাৰিওফালে কৰি চাওঁ, তাৰপিছত জন্তুকেইটা চাওঁ, জন্তুকেইটা ঠিকে আছেনে নাই। যিখিনি সময় আমি ল'ৰা ছোৱালীক দিব লাগিছিল সেই সময়খিনি আমি চিৰিয়াখানাৰ জন্তুকেইটাৰ লগত দিওঁ। বেচিকেলি লাইক আই হেভ চিন ওৱান থিং, লাইক আৱাৰ উই হেভ ওৱান ৰাইনো কিপাৰ, চ' হি হেজ ৰেইজ দ্য ৰাইনো ৱেন শ্বি ৱাজ ফ্ৰম ভেৰি ইয়াং। So now whenever there is a slight problem for any treatment, for even putting some ointment or something, he can easily go approach her, and then the rhino somehow understands there is some sort of a bonding which is like very very complex for normal man to understand. So it's very beautiful to see that man animal bond which is there. হিংস্ৰ বুলি কোৱা জন্তু এওঁলোকৰ মৰমৰ আকলোৱা। বাঘ ভালুক সিংহকৰ বুলিলেই যি আতংকৰ সৃষ্টি হয় তাৰে এখন সম্পূৰ্ণ বিপৰীত ছবি। এয়াই মৰমৰ টান, ভাষাৰ পৰিধিৰ সিপাৰৰ এক বান্ধোন। যি সম্পৰ্ক গঢ়ি উঠিছে এইসকল এনিমেল কিপাৰ আৰু এই জন্তুবোৰৰ মাজত, সেয়া আচলতে দেখিলেই খুব ভাল লগা। মোৰ পিছফালে নিশ্চয়কৈ দেখিছে এজন, তেওঁ ইয়াৰে কৰ্মচাৰী, তেওঁ বিশেষকৈ গড়ৰ সৈতে জড়িত হৈ আছে আৰু তেখেতে যি ধৰণে ঔষধ পাতি লগাই আছে, আৰু গড় আমি শুনো গড়ে আক্ৰমণ কৰে, খুব বেয়াকৈ আক্ৰমণ কৰে, কিন্তু ইয়াত এইখন ছবি দেখাৰ লগে লগে নিশ্চয়কৈ সেই এটা ভাৱধাৰাই সলনি হৈ যাব, মনত সেই ভাৱটো নিশ্চয়কৈ নাথাকে। এই সম্পৰ্ক আৰু এই সম্পৰ্ক তেওঁলোকৰ বছৰ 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 ধৰি কাম কৰি অহাৰ পিছত হৈছে। খুব ভাল লগা এটা দৃশ্য নিশ্চয়কৈ দেখা পাইছে। গড়জনী মতাৰ লগে লগে, তেখেতে মাতিছিলে গড়টো, আৰু গড়টো মতাৰ লগে লগে গড়টো আহিছে ওচৰলৈ, ঘাঁহ দিছে, ঘাঁহ খাইছে আৰু ঔষধ পাতি দিছে, ঔষধ পাতিও লৈছে খুব সুন্দৰকৈ। আমি গ'লে হয়তো সেইটো নহয়, সেয়া নিশ্চয়কৈ আমি সকলোৱে জানো, কিন্তু এওঁলোকৰ সম্পৰ্ক সঁচাকৈ মানিবলগীয়া। এয়া গোবিন্দ শৰ্মা, চিৰিয়াখানাত নিয়োজিত হৈ থকা তেওঁৰ কেইবা বছৰো হ'ল। চিৰিয়াখানাখনত থকা গড়কেইটাৰ তেওঁ আটাইতকৈ আপোন, মনৰ ভাৱ বুজি পায় সিহঁতৰ, মৰমেৰে মাতে, খাদ্য দিয়ে, বেমাৰ আজাৰ হলেও গড়কেইটাই যেন তেওঁকেই বিচাৰে।
ইহঁতক দলঘা দিয়া যায় আৰু মিহিঘা দিয়া যায় পাতঘা আৰু আপোনাৰ দুই টাইম দানা আছে দানাৰ লগত আপোনাৰ মিক্সাৰ আছে বুট মুগ চাপৰ চয়ফ্লেক্স আঠিয়া কল আৰু বতৰৰ যিটো ছিজনৰ যিটো ফল সেই ফলটো দিয়া যায় আমাৰ এটা ছটা ঘৰ আছে ছটা ঘৰৰ প্ৰত্যেকটাৰে নামাকৰণ আছে আপোনাৰ ইয়াতে মেইন হৈছে ডাঙৰ দুটা পোৱালি হৈছে সেইটো মাকটোৰ নাম হৈছে বাঘেহাইতি এইটো কাজিৰঙা নেশ্যনেল পাৰ্কৰ পৰা লৈ আহিছিলে এক বছৰ বয়সতে 1991 চনত তেওঁ দুটা পোৱালি আছে এটা পৰি আৰু এটা সনাতন ইয়াতে আকৌ আমাৰ দুটা গঁড়ো লৈ আহিছে আপোনাৰ হেৰিৰ পৰা ৰেস্কিউ চেণ্টাৰৰ পৰা সিহঁতৰ নাম নামো আছে এটা নাম গাওবুঢ়া এটা নাম বাগৰি আৰু এটা চেতিয়াৰ পৰা ধৰি লৈ আহিছিলে আপোনাৰ তেজপুৰৰ পৰা সিহঁতে আমাক দেখাবলৈ গম পাই যায় সদায় গতানুগতিক টাইম এটাত আমি দি থাকোঁ ঘাঁহ দানা সেই টাইমটো সিহঁতে বুজি পায় যদি এদিন যদি দিওঁতে অলপমান খেলি মেলি হৈ যায় অলপ খং কৰে সিহঁতে সিহঁতৰ যিটো মুড সেই মুডটো আমি গম পাওঁ কোনটো মুডত কেনেকুৱাকৈ থাকে কোনটো মুডত ভাল নেচাৰ সেই মুডমতে আমি সোমাই যাওঁ সিহঁতৰ তাতে ঠিক একেদৰে চন্দ্ৰ দাস নামৰ এইজন কৰ্মচাৰীক দেখা মাতৃ পিঞ্জৰাৰ লোহাৰ দেৱালখনৰ কাষলৈ দৌৰি আহে মোহন নামৰ এই ঘোংটো কাৰণ তেওঁৰ হাততেই ডাঙৰ দীঘল হৈছে মোহন আন মানুহৰ বাবে ঢেকীয়াপতীয়া বাঘ মানেই আতংক কিন্তু কাজী ধনুষতে ৰৈ থাকে তেওঁলোকৰ পালকসকললৈ আমাৰ এতিয়া ধৰক ৰয়েল বেংগল আছে তিনিটা আৰু হোৱাইট টাইগাৰ আছে দুটা দুটা আমি চাফা চুফা কৰি থৈ ৰুমত যাওঁ তাৰ পৰা আহোঁ আঠটা বজাত আহি চালোঁ চাই মেলি বোলে ঠিকেই আছে লাইন নাই ফেনখন কিবা এটা কৰিব লাগিল বা কিবা এটা হ'ল গোটেইখিনি কৰি আৰু থাকোঁ আৰু তেতিয়া মাংসটো আহিব মাংস দিয়াৰ আগতে সিহঁতৰ পানী আছে না নাই বা ৰুমত পাইখানা আছে না নাই সেইবিলাক আকৌ চাই মেলি চব চাফা তাফা কৰি আৰু মাংসটো দি আৰু ইহঁতৰ লগতে আৰু জিন্দিক তাৰমানে ভয়টো আমাৰ কেনেকুৱা হ'ল নিজৰ ওপৰত আমি সাৱধান আমি দুবাৰ তিনিবাৰ তালা চাব লাগিব ক'ৰবাত দৰ্জাখন কিবা হৈ আছে নেকি কাৰণ যদিও আমাক চিনি পায় কোন মুহূৰ্তত কি হয়তো ঘটনাটো অকল আমাৰ নহয় গোটেই ৰাইজৰে হ'ব যদি এটা ভাগ ওলাই যাব লাগে সেইকাৰণে বহুত সাৱধান যে আমি এটা ৰুমৰ পৰা এটা ৰুমত শ্বিফ্ট কৰি দিওঁ দি আকৌ তলা মাৰিম আকৌ চাফা কৰিম কৰি আকৌ এটা এটা তাৰমানে সলনি কৰি থাকোঁ ইটোৰ পৰা সিটো পুৱা বেলি উঠাৰ লগে লগেই এই জন্তু পালকসকলৰ কাম আৰম্ভ হৈ যায় প্ৰথমে পিঞ্জৰাবোৰ চাফ চিকুণ কৰা পিঞ্জৰাত থকা মলমূত্ৰ পৰিষ্কাৰ কৰি জন্তুবোৰৰ বাবে থকা পানীৰ পাত্ৰবোৰত পুৰণি পানীখিনি সলনি কৰা এনেকৈ তেওঁলোকৰ দিনটো আৰম্ভ হয় কোনো জিৰণি নাই সপ্তাহটোৰ সাতো দিনেই একেই কাম 37 জন মানুহ তাৰপিছত চুইপাৰ আছে 7 জন ৰাতিপুৱা যেতিয়াই পোহৰ হয় তেতিয়াৰ পৰা আমাৰ এনিমেল কিপাৰখিনিয়ে নিজৰ ইনক্লোজাৰত আহি চাফ চিকুণ বেমাৰ আজাৰৰ পৰা আদি কৰি চাই সেইবিলাক চাই চিতি যায় আকৌ ময়ো ৰাতিপুৱা একেলগে তেখেতসকলৰ তেওঁলোকৰ লগতে ময়ো আহোঁ আহি গোটেই এটা ৰাউণ্ড মাৰোঁ আৰু কোনোবাটোৰ বেমাৰ আজাৰ হৈছে নেকি ঠিকে থাকে কিবা অসুবিধাত পাইছে নেকি এইবিলাক লগে লগে ৰিপৰ্ট লৈ যায় মই ডক্টৰ ছাৰ ৰেঞ্জাৰ ছাৰ ডিএফঅ ছাৰ এইবিলাকৰ লগত লগে লগে মই জনাই দিওঁ যেতিয়ালৈকে সি সুস্থ নহয় তেতিয়ালৈকে 24 ঘণ্টাই আমি সেই জন্তুটোৰ প্ৰতি এলাৰ্ট থাকোঁ যৌৱনৰ পৰা বৃদ্ধকাল আমাৰ এনিমেল কিপাৰখিনিৰ কোনো টেনচন নাই কোনো বন্ধছুটি নাই কোনো ধৰণৰ ফেষ্টিভেল নাই গতিকে 365 দিনে ডিউটি উইথ 24 আৱাৰ্ছ এই চাকৰি পিছে তেওঁলোকৰ বাবে কেৱল উপাৰ্জনৰ মাধ্যম নহয় ইয়াতকৈ বহু ওপৰৰ জীৱ জন্তুবোৰৰ পালক হিচাপে নিজকে সম্পূৰ্ণৰূপে উচৰ্গা কৰিছে তেওঁলোকে চিৰিয়াখানাখনত থকা 107টা ভিন্ন প্ৰজাতিৰ প্ৰায় 1200 জীৱ জন্তু যেন তেওঁলোকৰ নিজৰ সন্তানহে নিজৰ ল'ৰা ছোৱালীতকৈও ইয়াত বেছি মৰম কৰোঁ কেতিয়াবা আমি ভাত পানী খাব পাৰি দিওঁ ইয়াৰ বেমাৰ আজাৰ হ'লে আমি দৌৰি আহি যাওঁ মোক দেখা পালে এনেই আহি থাকে কাষত খাদ্য দিয়াৰ টাইমত কি কৰে মোৰ মাত শুনিলে তিনিটা আহিবলৈ আহিছে চাৰিটা আচ্ছা লক্ষণ দেখা পালে আমি গম পাই যাওঁ যে আজি গা বেয়া আছে সিহঁতৰ কিবা আছে লক্ষণ দেখা পালে আমি গম পাই তাৰপিছত ডক্টৰক আমি ৰিপৰ্ট দিওঁ মই যিহেতু ৱাইল্ড লাইফত কাজিৰঙা নেশ্যনেল পাৰ্কত কাম কৰি অহা লগা
তো সেই হিসাবে মই ভাবিছিলো যে জুত কিছু কাম অলপ লাঘব পাতল হব নেকি, কিন্তু চাইছো জু হিসাবত জুটো 24 ঘণ্টা ডিউটি। তো ওয়াইল্ড লাইফত ন্যাশনেল পার্কত যেটো ডিউটি ডিউটির ধরনটা বেলেগ হব পারে, কিন্তু ব্যস্ততা 24 ঘণ্টায় সবতে সমান। কারণ এটা এনিমেল, যেটা এনিমেল এটা গোটেই এটা এনক্লোজার গোটেই লাইফটো থাকবে, সেই এনিমেলটো মানে জীবনকালটো প্রথমে চিন্তা করবলগা হয়। জীবনকালটো মানে কি, আমি এনক্লোজার সোমাই দিয়ার সি কিমান দিন যাই থাকিব, যেহেতু জুত রাখি থার কারণে এনিমেলটো ভালকে আলপৈশান ধরব লাগবে ন। তো আলপৈশান ধরবর কারণে মানুষজন ডেলি মানুষজনের ডেডিকেশনটো লাগিব। তো সি সাংঘাতিকভাবে এটা এটা রিলেশন, এটা সাংঘাতিকভাবে এনিমেলটোর একটা রিলেশন গ্রোথ হয়। তো সেই রিলেশনটো এটা নই করব নয়, সাংঘাতিক রিলেশন। তো আপনি মই সেই রিলেশনটো বাহিরের পা চাই যেতালেকে উৎসত আহি আমি স্টাডি নকরো, যেহেতু রিলেশনটি কি তেতালেকে আমি অনুমান করব নয়। দেশৰ 15খন বৃহৎ চিৰিয়াখানাৰ ভিতৰৰ এখন অসম ৰাজ্যিক চিৰিয়াখানাৰ সুন্দৰ পৰিচালনা আৰু সুব্যৱস্থা, এইসকল কৰ্মচাৰীৰ একাগ্ৰতা আৰু সমৰ্পণ অবিহনে যেন অসম্ভৱ। পাকঘৰত উপস্থিত আছো আৰু যদি পৰিৱেশ পিছফালে দেখিছে হয়তো লাগিছে এনেকুৱা যে কোনো এটা হোষ্টেল বা কোনো এটা বৃহৎ খাদ্য প্ৰস্তুত কৰা অনুষ্ঠানৰ পাকঘৰত আমি সোমাই আছো, কিন্তু নহয়, এয়া হৈছে জুৰ পাকঘৰ, চিৰিয়াখানাৰ পাকঘৰ, ৰেচন হাউচ বুলি কোৱা হয় ইয়াক। আৰু যি আমি ভিতৰলৈ সোমাই আহি দেখিছো যে ইয়াত বিভিন্ন প্ৰকাৰে খাদ্য প্ৰস্তুত কৰি থকা হৈছে। প্ৰথম অৱস্থাত, প্ৰথম দৃষ্টিত আপোনাৰ হয়তো এনেকুৱাও লাগিব পাৰে যে হয়তো কোনোবা তৰকাৰী বা কোনোবা কোনো ব্যঞ্জন আমি খোৱাৰ দৰে কোনো ব্যঞ্জনৰ বাবে ইয়াত প্ৰস্তুতি চলি আছে। আচ্ছা ডাঙৰীয়া, আমাৰ সৈতে আছে ইনচাৰ্জ ডাঙৰীয়া, জানিব বিচাৰিছোঁ যে ইয়াত যিখিনি তৈয়াৰ কৰি থকা হৈছে দেখাত প্ৰথম দৃষ্টি এনেকুৱা লাগে যে কোনোবা হয়তো সভায় সমিতিৰ বাবে বহু কেইগৰাকী ব্যক্তিৰ বাবে বৃহৎ কেৰাহীত বা বৃহৎকৈ চচপেনত খাদ্য প্ৰস্তুত কৰা হ'ব, তেনেকুৱা যেন লাগিছে। আচলতে খাদ্যখিনি জন্তুৰ কাৰণে কৰিছে। তো কি কৰে প্ৰথমে আপোনালোকে, কেতিয়া আৰম্ভ কৰে কাম? আমি ৰাতিপুৱা 8 বজাত আমাৰ ছাপ্লায়াৰ আছে, ছাপ্লায়াৰবিলাকে আমাক দিব, দিলে আমাৰ যিটো স্কেল, সেই স্কেল মতে আমি যিমান লাগে সেই এইটো বস্তু ৱেট কৰি লওঁ। ৱেট কৰি লৈ আমাৰ মোৰ কৰ্মচাৰী আছে, কৰ্মচাৰীক দিওঁ, কৰ্মচাৰী সেনেকৈ ট্ৰিটমেণ্ট কৰি যোনটো খানা য'ত যাব সেনেকৈ ট্ৰিটমেণ্ট কৰি পেলাই ভগাব। কিমান হিচাপ আছে? ৰঙালাও দেখিছোঁ, কল দেখিছোঁ, ডাইট চাইটটো আলোচনা দিছোঁ, সেইটো মতে আমাৰ গোটেইখিনি গোটেই জন্তুখিনিৰ কাৰণে ৰঙালাও ধৰক কিমান লাগে বা বান্ধাকবি আমাক কিমান লাগিব এইটো আমি সেই চাৰ্টত ওলাই লৈছো, সেই চাৰ্ট মতে আমি লৈ ল'ম। আচ্ছা ঠিক আছে, আমি অকণমান ভিতৰলৈ সোমাই যাম। ইয়াত কি কি প্ৰস্তুত কৰি থকা হৈছে, কাৰ বাবে প্ৰস্তুত কৰি থকা হৈছে, সেয়া অকণমান জানিবলৈ বিচাৰিম। প্ৰথম ইয়াৰ পৰা আৰম্ভ কৰিছো, ইয়াত কি? এইটো মিক্সাৰ এটা দানা বনোৱা হয়, ইয়াতে বুট থাকিব, মুগু থাকিব, তাৰপিছত যিটো হোৱাইট বন চাপৰটো থাকিব, চয়া ফ্লেক্স, চয়াবিনৰ গুড়িটো চাপৰ, চয়া ফ্লেক্স, তাৰপিছত মাষ্টাৰ কেক, এইটো আছে মাষ্টাৰ কেক, এইটো মাষ্টাৰ কেক, তাৰপিছত খুদি চাউল থাকিব, তাৰপিছত চল্ট নিমখটো থাকিব, দি এইটো মেজ পাল্প যিটো মাকৈৰ গুড়ি, এই গুড়িটো দিয়া হয়। আকৌ ভিটামিন যেতিয়া ডক্টৰে প্ৰেছক্ৰাইব কৰিব তেতিয়া ভিটামিন আমি ইয়াৰ লগত মিক্স কৰোঁ, দি এইটো বস্তুটো মাৰি পেলাই তাৰপিছত আমি য'ত য'ত যাব এই বস্তুটো সেইমতে আমি সাধাৰণতে এই যি মিক্সাৰটো কাক কাক দিয়া হয়, এইটো গড় জলহস্তি আৰু পহুবিলাকত তাতে যাব। খালত আপোনালোকে খাদ্য প্ৰস্তুত কৰিছিলে, গাজৰত হৈছিলে, অলপমান কল দেখিছিলোঁ, সেই খালবোৰ কাৰ কাৰলৈকে যায়? এইটো খালটো আমাৰ ভেটেনাৰীত কিছুমান ট্ৰিটমেণ্ট চলি থাকে, এইটো ট্ৰিটমেণ্টত খালটো ভেটেনাৰীৰ কাৰণে আমি দিওঁ। ঠিক আছে, আমি খাল চলি আছে, খাল আমি কেইখনমান দেখুৱাম, ইয়াত কি কি আছে আৰু কাৰ কাৰণে? এইটো জলহস্তিৰ কাৰণে, এই চাৰিটা। আপোনাৰ কিমান জলহস্তি আছে ইয়াতে? ইয়াতে 5টা আছে। তো 5টাৰ কাৰণে হয়তো ইয়াতে এইটো যাব, চাপৰ এইটো মিক্সিং দানাটো যাব, এইখিনি অকল এই আইটেমখিনি। আচ্ছা আৰু কি কি আছে ইয়াত? এইটো যিটো শাক কাটি আছে, এইটো শাকটো লগত পিঁয়াজ থাকিব, এইটো তাত লগত খুদি চাউল থাকিব, ধান থাকিব, তাৰ এইটো তাৰমানে চৰাইৰ কাৰণে, চৰাইৰ কাৰণে, তাৰে ধান খোৱাবিলাকে তাৰমানে সেইটো একেলগে দিয়া যাব, ধান খাব, যেনে কাগনি বাজৰা সেইটো আমি এক্সট্ৰাকৈ দিওঁ, কাগনি বাজৰা কিছুমানে খায়, শাক নাখায়, যিবিলাকে শাক খায় এইটো শাকটো এনেকৈ কাটি দিব লাগিব, এনেকৈ মিহিকৈ, এনে শাকটো দি দিলে নহ'ব, এনে শাক দিলে নহ'ব, শাকখিনি কাটি দিব লাগিব। অৰ্থাৎ আপুনি পাকঘৰত সকলোখিনি, কোনোবাই তৰকাৰী কাটি আছে, কোনোবাই তৈয়াৰ কৰি আছে আৰু কাটি থকা তাত আমি দেখিছো। এতিয়া আটাইতকৈ ইণ্টাৰেষ্টিং যিখিনি অংশ সেয়া হৈছে পায়স বনাই থকা হৈছে। পায়সৰ গোন্ধ আমি পাইছো ইতিমধ্যে, কিন্তু পায়সত আমি জনাবলৈ বিচাৰিম যে পায়স কোনো অৱশ্যে মানুহৰ বাবে বনাই থকা হোৱা নাই, এয়া বনাই থকা গৈছে ভালুকৰ বাবে, নহয় জানো? চেনি দিছে, মৌ দিছে, কি কি দিছে ইয়াত? ইয়াত চেনি নাই, এইটো চাউলটো আছে, আমুল স্প্ৰে গাখীৰ আছে, গুড় আছে, গুড়টো দিয়া হৈ গ'ল ন, গুড় আছে,
একেবারে যেনেকে আমি পায়স বনাও ঘর তেনেকে বনাই পায়সখিনি সাধারণতে পাকঘৰত তৈয়াৰ কৰো তেনেকৈ পাকঘৰত ইয়াতো তেওঁলোকক পায়স বনাই এই ভালুকখিনিলৈকে লৈ যোৱা হয় এনেকুৱা বহুখিনি কথা আছে চিৰিয়াখানাৰ।